হেল্ল' গাইজ আকৌ এটা নতুন ভিডিঅ' আপোনালোকলৈ লৈ আহিলোঁ এই ভিডিঅ'টোৰ জৰিয়তে মই জব ৰিলেটেড এটা আপডেট আপোনালোকক দিব বিচাৰোঁ নতুনকৈ দুটা পদ মুকলি হৈছে হয় নতুনকৈ দুটা পদ মুকলি হৈছে আৰু এই দুটা পদ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰত মুকলি হৈছে হয় চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰত দুটা পদ মুকলি হৈছে আৰু এই দুটা পদ গ্ৰেট ফ'ৰৰ পদ হয় এই দুটা পদৰ ভিতৰত যিটো প্ৰথম পদ হৈছে সেইটো হৈছে পিয়নৰ পদ আৰু আনটো পদ হৈছে চকীদাৰৰ হয় দুটা পদ মুকলি হৈছে আৰু এই দুটা পদ গ্ৰেট ফ'ৰৰ পদ হয় আৰু এই পদ দুটা চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰত মুকলি হৈছে এই দুটা পদ যি মুকলি হৈছে এই দুটা পদৰ এটা পদ অ' বি চি বা এম অ' বি চিৰ বাবে সংৰক্ষিত আছে আৰু আনটো পদ এছ চিৰ বাবে সংৰক্ষিত হৈছে হয় টোটেল দুটা পদ মুকলি হৈছে এটা পদ হৈছে পিয়নৰ পদ আৰু এই পিয়নৰ পদটো অ' বি চি নাইবা এম অ' বি চি যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ বাবে সংৰক্ষিত আছে আৰু আনটো পদ যিটো চকীদাৰৰ হয় আৰু সেই চকীদাৰৰ পদ এছ চি সকলৰ বাবে সংৰক্ষিত হৈ আছে স্ক্ৰীণত আপোনালোকে সকলোবোৰ ডিটেইলছ দেখা পাই আছে তাত লিখা আছে মেনশ্যন কৰা আছে দুটা পদ মুকলি হৈছে পিয়ন আৰু চকীদাৰৰ আৰু এই পিয়নৰ পদটো অ' বি চি এম চিৰ বাবে সংৰক্ষিত হৈ আছে আৰু এই চকীদাৰৰ পদটো এছ চিৰ বাবে সংৰক্ষিত হৈ আছে আৰু এই পদ দুটা চীফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰত মুকলি হৈছে তাৰপাছত ইয়াত চেলাৰীৰ কথা উল্লেখ আছে চেলাৰীৰ কথা আপোনালোকে দেখা পাই আছে বাৰ হাজাৰৰ পৰা বাৱন্ন হাজাৰৰ ভিতৰত আৰু গ্ৰেড পে' থাকিব তিনি হাজাৰ নশ তাৰপাছত ইয়াত ক্ৰাইটেৰিয়াবোৰ দিয়া আছে অৰ্হতা কি কি আপোনালোকক দৰকাৰ পৰিব এই পদত এপ্লাই কৰাৰ কাৰণে প্ৰথমতে ইয়াত ইজুকেশ্যনৰ কথা উল্লেখ আছে ইডুকেশ্যন হয় আপোনালোকক কিমান পাছ হ'ব লাগিব ইয়াত এপ্লাই কৰাৰ কাৰণে মই জনাই দিওঁ যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে এই পদ দুটাত তেন্তে আপোনালোকে কেৱল এইট পাছ কৰিলেই হ'ল হয় যদি আপোনালোকে ক্লাছ এইট পাছ কৰিছে তেন্তে এপ্লাই কৰিব পাৰিব কোনো কথা নাই আৰু মনত ৰাখিব আপোনালোকে যদি টুৱেল্ভ পঢ়ি আছে হয় হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ টুৱেলভ যদি পঢ়ি আছে তেন্তেও আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু মনত ৰাখিব হয় মন ভালকৈ শুনিব এইটো যদি আপোনালোকে ক্লাছ এইট পাছ কৰিছে তেন্তেও এপ্লাই কৰিব পাৰিব আৰু যদি আপোনালোকে ক্লাছ টুৱেলভ পঢ়ি আছে তেন্তে এপ্লাই কৰিব পাৰিব কিন্তু ভালকৈ মন দি শুনিব আপোনালোকে যদি ক্লাছ টুৱেলভ পাছ কৰিছে অলৰেডি তেন্তে এপ্লাই কৰিব নোৱাৰিব হয় যদি আপোনালোকে ক্লাছ এইট পাছ কৰিছে বা টেন বা ইলেভেনো পঢ়ি আছে বা টুৱেল্ভো যদি পঢ়ি আছে তেন্তে এপ্লাই কৰিব পাৰিব কিন্তু যদি টুৱেল্ভ পাছ কৰি দিছে তেন্তে এপ্লাই কৰিব নোৱাৰিব এই পদৰ বাবে আপোনালোকে ইয়াত দেখা পাই আছে স্ক্ৰীণত তাত উল্লেখ কৰা আছে তাৰপাছত নেক্সট আহে আপোনালোকৰ ইয়াত আপোনালোকৰ প্ৰিফাৰেঞ্চৰ কথা উল্লেখ কৰা আছে হয় যদি আপোনালোকৰ এক্সট্ৰা কিবা স্কিল আছে যদি কিবা ৰিপেয়াৰিং কাম জানে ইলেক্ট্ৰিকেল ৰিপেয়াৰিং কিবা যদি কাম জানে নাইবা আপোনালোকে যদি ড্ৰাইভিং কৰা জানে নাইবা অন্য কিবা যদি আপোনালোকৰ স্কিল আছে যিবোৰ সেই অফিচত কামত আহিব পাৰে তেন্তে আপোনালোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব হয় ইয়াত উল্লেখ কৰা আছে যদি আপোনালোকৰ অন্য কিবা স্কিলছ আছে ড্ৰাইভিং নাইবা ইলেক্ট্ৰিকেল লগত জড়িত নাইবা অন্য কিবা স্কিল যিবোৰ স্কিলে অফিচত কাম দিব পাৰে তেনেহ'লে আপোনালোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব সেইকাৰণে ইয়াত কৈ দিছে যে যদি আপোনালোকৰ কিবা বিশেষ স্কিল আছে তেন্তে সেই বিষয়ে আপোনালোকে এপ্লিকেশ্যনত উল্লেখ কৰি দিব তাৰপাছত আছে আপোনালোকৰ বয়স হয় যিসকলে পিয়ন পদত এপ্লাই কৰিব বিচাৰিছে তেওঁলোকৰ বয়স ওঠৰৰ পৰা তিয়াল্লিছৰ ভিতৰত হ'ব লাগিব অৰ্থাৎ ওঠৰতকৈ কম তিয়াল্লিছতকৈ বেছি হ'ব নালাগিব তাৰপাছত যিসকলে চকীতাৰ পদত এপ্লাই কৰিব বিচাৰিছে তেওঁলোকৰ বয়স ওঠৰৰ পৰা পঞ্চল্লিছৰ ভিতৰত হ'ব লাগিব অৰ্থাৎ ওঠৰতকৈ কম আৰু পঞ্চল্লিছতকৈ বেছি হ'ব নালাগিব তাৰপাছত আছে আপোনাৰ ডকুমেণ্টছ হয় যদি এপ্লাই কৰিব বিচাৰিছে তেন্তে আপোনাক এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট লাগিব হয় আপোনালোকে আপোনালোকৰ নামটো এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত অন্তৰ্ভুক্ত কৰিব লাগিব আজিকালিতো অনলাইনে কৰা হয় আৰু এই এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন যিখন চাৰ্টিফিকেট সেইখন আপোনালোকক লাগিব অন্যথা আপোনালোকে এপ্লাই কৰিব নোৱাৰিব তাৰপাছত হৈছে কেনেকৈ এপ্লাই কৰিব আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব লাগিব হয় আপোনালোকে অফিচত গৈ নাইবা প'ষ্ট অফিচৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব লাগিব আপোনালোকক লাগিব এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ষ্টেণ্ডাৰ্ড ফৰ্ম সকলোৱে জানে আপোনালোকে সেই ফৰ্মখন ফিল আপ কৰি ল'ব আৰু ফিল আপ কৰাৰ সময়ত মনত ৰাখিব আপোনালোকে সেই ফৰ্মখনত আপোনালোকৰ মোবাইল নম্বৰটোও লিখি দিব নাপাহৰিব হয় আপোনালোকৰ মোবাইল নম্বৰটো লিখিব নাপাহৰিব আৰু অডাৰ কিবা যদি বেলেগ আপোনালোকৰ স্কিলছ আছে তেন্তে সেই স্কিলছ উল্লেখ কৰি দিব তাৰপাছত আপোনাক লাগিব আপোনালোকে কি পাছ কৰিছে সেই পাছ চাৰ্টিফিকেট তাৰপাছত মাৰ্কশ্বিট তাৰপাছত জন্মৰ প্ৰমাণ পত্ৰ নাইবা আপোনালোকৰ বয়সৰ প্ৰমাণ পত্ৰ হিচাপে এডমিট কাৰ্ড দিব পাৰে মেট্ৰিকৰ তাৰপাছত আহিল আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট এখন লাগিব দৰকাৰী হয় তাৰপাছত আপোনালোক কি কাষ্টৰ হয় সেই কাষ্টৰ চাৰ্টিফিকেট তাৰপাছত তিনিখন ফটো হয় তাৰপাছত লাগিব তিনিখন পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ হয় তাৰপাছত আপোনালোকক লাগিব তিনিখন পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ আৰু মনত ৰাখিব এই তিনিখন ফটোৰ পাছফালে আপোনালোকে নিজৰ নামটো লিখি দিব লাগিব হয় নিজৰ ছিগনেচাৰটো ফটোৰ পিছফালে কৰিব লাগিব আৰু ফটো তিনিখন লাগিব লগতে আপোনাক উল্লেখ কৰি দিছে যে আপোনালোকে যি ডকুমেণ্টছ দিব সেই প্ৰতিখন ডকুমেণ্টছৰ জেৰস্কপিত নিজৰ ছিগনেচাৰটো কৰিব অৰ্থাৎ চেল্ফ এটেষ্টেড কৰি দিব লাগিব আৰু তাৰপাছত এই সকলোবোৰ ডকুমেণ্টছ আপোনালোকে এখন এনভলপত ভৰোৱাব আৰু যিখন এনভলপত আপোনালোকে ভৰোৱাব ডকুমেণ্টছবোৰ সেই এনভলপখনৰ ওপৰত কোনটো প'ষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিছে সেই প'ষ্টৰ নাম ভালকৈ মেনচন কৰিব লাগিব অৰ্থাৎ যদি আপোনালোকে পিয়নৰ বাবে এপ্লাই কৰিছে তেন্তে এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ পিয়ন এনেকুৱা আপোনালোকে উল্লেখ কৰি দিব লাগিব তাৰপাছত এই সকলোবোৰ আপোনালোকে অফিচলৈ গৈ জমা দিব লাগিব নাইবা প'ষ্ট অফিচৰ সহায়ত সেই অফিচৰ অফিচৰ এড্ৰেছলৈ পঠাব লাগিব আপোনালোকে ডেছক্ৰিপশ্যন বক্সত নাইবা স্ক্ৰীণত দেখা পাই আছে এড্ৰেছটো মই তথাপি পঢ়ি দি আছোঁ আপোনাৰ এড্ৰেছটো হৈছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰ নৰ্থ লখিমপুৰ আপোনালোকে দেখা পাই আছে সেই এড্ৰেছত আপোনালোকে এই ডকুমেণ্টছবোৰ পঠাই দিব লাগিব এই প'ষ্টটোত যিসকলে এপ্লাই কৰিব বিচাৰি আছে যি যিসকলে এপ্লাই কৰিব এপ্লাই কৰাৰ পাছত আপোনালোকে মই এটা ডেছক্ৰিপশ্যন বক্সৰ এটা লিংক দিছোঁ সেই লিংকত ক্লিক কৰি আপোনালোকে এটা ৱেবছাইট খোল খাব লখিমপুৰ ডিষ্ট্ৰিক্ট জুডিচিয়াৰী বুলি আপোনালোকে সেই ৱেবছাইটত গৈ আপোনালোকে ন'টিছ বৰ্ড চাব যাতে ন'টিছ অপশ্যনটো ক'ত আছে তাত গৈ আপোনালোকে এই যিটো পদৰ বাবে এপ্লাই কৰিব সেই পদটোৰ ৰিলেটেড যিবোৰ আপডেট আপোনালোকে ল'ব বিচাৰে এই ৱেবছাইটত আহি আপোনালোকে বিচাৰিব কেতিয়া এক্সাম হ'ব কেতিয়া কোন কোন চিলেক্ট হ'ব কেতিয়া একজাম পাতিব এডমিট দিব এই সকলোবোৰ ডিটেইলছ সকলোবোৰ আপডেট যদি আপোনালোকে পাই থাকিব বিচাৰে তেন্তে এই ৱেবছাইটত আহি চেক কৰি থাকিব মাজে মই এপ্লাই কৰাৰ পাছত এই যিটো মেনু মেনু অপশ্যন আছে এই মেনু অপশ্যনটোত ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে তলত চাব ৰিক্ৰুইটমেণ্ট বুলি এটা ইয়াৰ ৰিক্ৰুইটমেণ্ট বুলি এটা অপশ্যন আছে ৰিক্ৰুইটমেণ্ট ইয়াতে আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে সকলোবোৰ ডিটেইলছ যি সকলোবোৰ আপডেট ইয়াতে পাই থাকিব আপোনালোকে চেক কৰি থাকিব আৰু ভিডিঅ'টো এইখিনিতে আছিল আজিৰ ভিডিঅ'টোত আৰু মনত ৰাখিব লাষ্ট ডেট পোন্ধৰ মাৰ্চ এই পদৰ এপ্লাই কৰা সেয়েহে সোনকালে কৰি ল'ব ধন্যবাদ